বিশ্বৰ যুদ্ধৰ দিশে আগবাঢ়িছে মধ্য প্ৰাচ্য। ইজৰাইললৈ 320টা ৰকেট নিক্ষেপ হিজবুল্লাহ। লেবাননৰ ভূমিত ইজৰাইলেও চলাইছে ভয়ংকৰ আক্ৰমণ। লেবাননৰ সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাহে ঘোষণা কৰিছে ইজৰাইলৰ বিৰুদ্ধে যুদ্ধ। ভুমুকি ৰোৱা নাই ইজৰাইলো। হিজবুল্লাহৰ ঘাটিত আক্ৰমণ চলাই ইজৰাইলে এক প্ৰকাৰ যুদ্ধ ঘোষণা কৰিছে হিজবুল্লাহৰ বিৰুদ্ধে। হিজবুল্লাহৰ সামৰিক প্ৰধান কোৱাত শুক্ৰৰ হত্যাৰ প্ৰতিশোধ লোৱাৰো উদ্ধাৰ দিছে ইজৰাইলক। মধ্যপ্ৰাচ্যত ক্ৰমাৎ উত্তপ্ত হৈ পৰিছে পৰিস্থিতি। ইজৰাইলৰ সন্মুখত এফালে হামাছ, আনফালে হিজবুল্লাহ। বিগত ডেৰ বছৰ ধৰি হামাছৰ বিৰুদ্ধে সফল হ'ব পৰা নাই ইজৰাইল। তাৰ মাজতে ইছলামিক সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাই ধাৰাবাহিক আক্ৰমণ চলাই আছে ইজৰাইলৰ বিৰুদ্ধে। শেহতীয়াকৈ শ শ ৰকেট নিক্ষেপ কৰি হিজবুল্লাই অশান্ত কৰি তুলিছে ইজৰাইলৰ আকাশমাৰ্গ। কিছুদিন পূৰ্বে মধ্য সাগৰৰ ওপৰেদি 2,200 কিলোমিটাৰ অতিক্ৰম কৰি লেবাননত ভয়ংকৰ বিমান আক্ৰমণ চলাইছিল ইজৰাইলৰ বায়ুসেনা বাহিনী। ইজৰাইলৰ আক্ৰমণৰ প্ৰস্তুত হৈ গৈছিল হিজবুল্লাৰ কেইবাটাও ঘাটি। ইছলামিক সন্ত্ৰাসবাদৰ বিৰুদ্ধে ইজৰাইলৰ যুদ্ধ। ইজৰাইলে চিনাক্ত কৰিছে হিজবুল্লাৰ কেইবাটাও ঘাটি। আকাশমাৰ্গেৰে লেবাননত থকা হিজবুল্লাৰ ঘাটিত ইজৰাইলে চলাইছে ভয়ংকৰ আক্ৰমণ। সাধাৰণ নাগৰিকৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি পৰিছে 24 ঘণ্টাৰ জৰুৰীকালীন পৰিস্থিতি। দীৰ্ঘ দূৰত্ব ভেদি কাট ইউচাৰ ৰকেটেৰে আক্ৰমণ চলোৱা হিজবুল্লাই শ শ ৰকেট সাজু কৰি থৈছে ইজৰাইলক আক্ৰমণৰ বাবে। ইজৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদে ইতিমধ্যে চিনাক্ত কৰিছে হিজবুল্লাই সম্ভাৱ্য আক্ৰমণ কৰিব পৰা স্থানসমূহ, যাৰ বাবে ইজৰাইলত বাতিল কৰা হৈছে বহু বিমানৰ যাত্ৰা। আকাশী পথ সলনি কৰা হৈছে একাংশ বিমানৰ। ইফালে ইজৰাইলৰ সপক্ষে আমেৰিকাই ব্যক্ত কৰিছে নিজৰ সমৰ্থন, যাৰ ফলত মধ্যপ্ৰাচ্যত পুনৰ যুদ্ধৰ কুকমুকনিয়ে দেখা দিছে। হামাছৰ সৈতে ইজৰাইলে চলাই থকা যুদ্ধৰ প্ৰেক্ষাপটত এইবাৰ নতুনকৈ কোবাইছে হিজবুল্লাহৰ নাম। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। যুদ্ধৰ দিশে আগবাঢ়িছে মধ্যপ্ৰাচ্য। ইজৰাইললৈ 320টা ৰকেট নিক্ষেপ হিজবুল্লাহ। লেবাননৰ ভূমিত ইজৰাইলেও চলাইছে ভয়ংকৰ আক্ৰমণ। লেবাননৰ সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাহে ঘোষণা কৰিছে ইজৰাইলৰ বিৰুদ্ধে যুদ্ধ। ভুমুকি ৰোৱা নাই ইজৰাইলো। হিজবুল্লাহৰ ঘাটিত আক্ৰমণ চলাই ইজৰাইলে এক প্ৰকাৰ যুদ্ধ ঘোষণা কৰিছে হিজবুল্লাহৰ বিৰুদ্ধে। হিজবুল্লাহৰ সামৰিক প্ৰধান কোৱাত শুক্ৰৰ হত্যাৰ প্ৰতিশোধ লোৱাৰো উদ্ধাৰ দিছে ইজৰাইলক। মধ্যপ্ৰাচ্যত ক্ৰমাৎ উত্তপ্ত হৈ পৰিছে পৰিস্থিতি। ইজৰাইলৰ সন্মুখত এফালে হামাছ, আনফালে হিজবুল্লাহ। বিগত ডেৰ বছৰ ধৰি হামাছৰ বিৰুদ্ধে সফল হ'ব পৰা নাই ইজৰাইল। তাৰ মাজতে ইছলামিক সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাই ধাৰাবাহিক আক্ৰমণ চলাই আছে ইজৰাইলৰ বিৰুদ্ধে। শেহতীয়াকৈ শ শ ৰকেট নিক্ষেপ কৰি হিজবুল্লাই অশান্ত কৰি তুলিছে ইজৰাইলৰ আকাশমাৰ্গ। কিছুদিন পূৰ্বে মধ্য সাগৰৰ ওপৰেদি 2,200 কিলোমিটাৰ অতিক্ৰম কৰি লেবাননত ভয়ংকৰ বিমান আক্ৰমণ চলাইছিল ইজৰাইলৰ বায়ুসেনা বাহিনী। ইজৰাইলৰ আক্ৰমণৰ প্ৰস্তুত হৈ গৈছিল হিজবুল্লাৰ কেইবাটাও ঘাটি। ইছলামিক সন্ত্ৰাসবাদৰ বিৰুদ্ধে ইজৰাইলৰ যুদ্ধ। ইজৰাইলে চিনাক্ত কৰিছে হিজবুল্লাহৰ কেইবাটাও ঘাটি। আকাশমাৰ্গেৰে লেবাননত থকা হিজবুল্লাহৰ ঘাটিত ইজৰাইলে চলাইছে ভয়ংকৰ আক্ৰমণ। সাধাৰণ নাগৰিকৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি পৰিছে 24 ঘণ্টাৰ জৰুৰীকালীন পৰিস্থিতি। দীৰ্ঘ দূৰত্ব ভেদি কাট ইউচাৰ ৰকেটেৰে আক্ৰমণ চলোৱা হিজবুল্লাই শ শ ৰকেট সাজু কৰি থৈছে ইজৰাইলক আক্ৰমণৰ বাবে। ইজৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদে ইতিমধ্যে চিনাক্ত কৰিছে হিজবুল্লাই সম্ভাৱ্য আক্ৰমণ কৰিব পৰা স্থানসমূহ, যাৰ বাবে ইজৰাইলত বাতিল কৰা হৈছে বহু বিমানৰ যাত্ৰা। আকাশী পথ সলনি কৰা হৈছে একাংশ বিমানৰ। ইফালে ইজৰাইলৰ সপক্ষে আমেৰিকাই ব্যক্ত কৰিছে নিজৰ সমৰ্থন,
যাৰ ফলত মধ্যপ্ৰাচ্যত পুনৰ যুদ্ধৰ উপকনিয়ে দেখা দিছে। হামাছৰ সৈতে ইজৰাইলে চলাই থকা যুদ্ধৰ প্ৰেক্ষাপটত এবাৰ নতুনকৈ কোবাইছে হিজবুল্লাৰ নাম। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।